গাইজ, ৱাটছ আপ ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল সুব্ৰজিত ব্লগছ। আৰু আজি মই আছোঁ সুমনৰ দোকানত, বিকজ সুমন মানে আজি কিছুমান দিনৰ আগত মই এটা ব্লগত আপোনালোকৰ আগত মই কৈছিলোঁ যে এইটো সুমনৰ দোকান জানদা হোটেল বুলি কৈছিলোঁ যে। চ' লগত আছে মোৰ লগত বুটু ভাই। বুটু ভাই কি খবৰ, ভালে আছা? চ' বুটু ভাই বহুত দিনৰ পিছত লগ পালোঁ। আৰু বুটু ভাই কৈছে যে তুমি সকলোকে ব্লগত শ্বুট কৰা, সকলোকে দেখুওৱা, মোক কিয় শ্বুট নকৰা। চ' ঠিক আছে বোলো, আজি সুমনৰ দোকানত বহি আছোঁ। সুমনেও মোক কয় যে তুমি হোটেলৰ বাহিৰতহে মোৰ দোকানটো প্ৰমোশ্যন কৰা, ভিতৰতো কৰিবলৈ তোমাৰ সময় নাই। চ' আজি আশা আজি মানে ভাবিলোঁ যে ভিতৰতে কৰি দিওঁ, যে ভিতৰত বহি আছোঁ। এই চাব পৰা সুমনৰ হোটেল, এয়া সুমনৰ হোটেল। চ' আপোনালোকে যদি আহে কেতিয়াবা মাধপুৰ, যদি মোৰ কোনোবা ভিউৱাৰ যদি মাধপুৰৰ যদি তোমালোকে আহা, দেন সুমনৰ দোকান আহিবা, বহুত ভাল ভাল মিঠাই পায়। কি কোৱা, ভাল মিঠাই পায়? চ' আহক আৰু সকলোৱে মাধপুৰখনো অকণ ভিজিট কৰক, আৰু লগতে মোৰ লগৰ দোকান সুমন তাকো এবাৰ চাই যাওক। খুব ধুনীয়া ল'ৰাজন, খুব হেণ্ডচম আৰু স্বাস্থ্যৱান ল'ৰা। চ' সেই চাগে সেই যদি আছে মই দেখুৱাই আছোঁ, চাই থাকক। মই বেক কেমেৰা কৰি দিছোঁ। এইফালে আছে সুমন, মই সুমনৰ কথা কৈ আছোঁ। সুমন, সুমনৰ কথা কৈ আছিলোঁ, এইজনৰ সুমন আহি যা, এইবিলাক আহি যা, আহি যা। মালিক হয় কিন্তু লাজ কৰিছে গাই। চ' মই বেক কেমেৰা কৰি দেখুৱাব নোৱাৰোঁ, এইটো মোৰ মোবাইল নহয়, বেলেগৰ মোবাইল। এইফালে এটা মষ্ট জকাৰ আছে, পিংকু, একদম সাংঘাতিক জকাৰ হয়, ই যি টি কৰি থাকে মানে। চ' গাইজ, আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা আপোনালোকে চিনি পাওক, ঠিক আছে, যে এইজন এজন মাধপুৰ যদি দেখি পায় আপোনালোকে, গাইজ আঁতৰি থাকিব অলপ। চ' এইফালে অনেক লোক আছে, বিটু ভাই, বিটু ভাই কৈ যায় এইফালে ক'বা। চ' ব্লগটো ফ্ৰান্স চবে বনাইছোঁ, চ' অলপ জমনি হৈছে বাৰু, একো নাই। মই বিশেষকৈ সুমনৰ হোটেলটো প্ৰমোশ্যন কৰিবৰ কাৰণে মই ভিডিঅ'টো বনালোঁ। চ' প্ৰমোশ্যনো হৈছে আৰু পিংকুকো অকণমান ভাইৰেল কৰিছোঁ। ইয়াক দেখিলে কেতিয়াবা মৰম কৰিব, মৰম চেনেহ দিব, মাধৱপুৰৰ মৰমেল পিংকু দেই। ত' খুব বেছি ডকচো কৰে, ত' ইমান বেয়া নহয়, ভাল আছে দেই। সেইকেইটা দিয়া কৰোণা, কৰোণা এতিয়া কৰোণা ছিজন চলি আছে, একো নাই, চেক নিদিয়ে। মই ব্লগাৰ মানুহ দিওঁ, মই অকণমান ডিফাৰেণ্ট কাইণ্ড অফ মানে। চ' একো নাই বাৰু, এইফালে মই সুমনৰ হোটেলটো ভিতৰৰ বেগেণ্ড অলপ দেখুৱাই আছোঁ। এয়া কিনাৰ দোকানটো বন্ধ আছে বাৰু, এইফালে আছে মাধৱপুৰ। তোমাৰ কেমেৰাটো বৰ ধুনীয়া দেই, এই সুমনৰ হোটেল। মই ভিতৰৰ ইনচাইড যদি পাৰোঁ আপোনালোকক দেখুৱাই আছোঁ, মিনা তাৰ ভিতৰতো মই সোমাই যাওঁ, মোৰ এলাও আছে মানে লগৰ হয় যে। এয়া আমাৰ মালিক, সুমন মালিক, সুমন মালিক এতিয়া ব্যস্ত হৈ আছে। চ' অকণমান খং চং কৰি দিব পাৰে, ভাবিও ই কৈ থাকে যে ভিতৰত আহি ব্লগ বনাবা, ভিতৰত আহি তুমি ভিডিঅ' কৰিবা, কিয় বাহিৰৰ পৰা কৰি থাকা? চ' আজি দেখুৱাই দিছোঁ, এয়াই আমাৰ সুমন ভাই হোটেল। আৰু আহক সকলোৱে, আৰু আমাৰ সুমন ভাইকো ব্লগ কৰক, ভাল ল'ৰা। হা কিয় কোৱা, কৈ দিয়া, কৈ দিয়া, লাজ কৰিছে ই আচলতে ব্লগছত উঠিবলৈ অকণমান লাজ কৰে। এনেই মানুহজন খুব ফ্ৰী লগৰ হয়, আৰু এইফালে আমাৰ আগতো মই এনেকে ভিডিঅ' বনাই আছো বহুত দিন, মই এডিটিং নাই কৰা হ'লে। চ' আজিও এই ভিডিঅ' মই এডিটিং নকৰোঁ, আপোনালোকক এনেকে এৰি দিম। চ' আপোনালোকে চাব, আৰু আজি বিশেষকে মোক কৈছোঁ মাধৱপুৰ সোণৰ দোকান বহি থকাৰ কাৰণে ভিডিঅ'টো বনাই দিলোঁ। ভাবিছিলোঁ যে ভিডিঅ' সকলো মই এডিটিং কৰি দিম, কিন্তু এইটো ভিডিঅ' মই এডিটিং নকৰোঁ। চ' মাধপুৰৰ এনেই বহি আছোঁ চাহ খাই, কিন্তু বনাই দিলোঁ আৰু। চ' যদি ভাল পায় আপোনালোকে আহিব মাধপুৰ, সুমনক লগ কৰিব, সুমনৰ হোটেলত সোমাব, আৰু মোৰ ভিডিঅ' চাই যিবিলাকে আহিব। ইয়াৰ দোকানত যদি কোনোবাই সৰহকৈ বস্তু লয় এজন ডিস্কাউণ্টত দি দিব, মোৰ নামটো ক'ব, সুব্ৰজিত ব্লগছৰ পৰা চাই পিনে আপোনাক আহিছে। চ' আজি ভিডিঅ'টো ইমানেই আছিলে, যদি আশা কৰোঁ আপোনালোকে ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ' ভাই কিবা ক'বা, কৈয়া তুমি কিবা এটা লাইক ছাবস্ক্ৰাইব কৰিবলৈ কৈছে, ত' ইউ ৰিকুৱেষ্ট আছে মোৰ ফালৰ পৰা কৰক, আৰু অতি সোনকালে 1K হ'বলৈ গৈ আছে, ধামাকা হ'ব গাইজ, আৰু প্ৰায় 50টামান ছাবস্ক্ৰাইবাৰ লাগে। চ' কৈ দিয়া সোনকালে সোনকালে। চ' আজিলৈ এইটো ইমানেই আছিল, 1K হোৱাৰ পিছত আকৌ এটা ধামাকাদাৰ ভিডিঅ' বনাম, আপোনালোকে চাই থাকক। আজিলৈ
মানে বাই বাই।